ক্ষমতাৰ ভুকত থকা সকলেহে কংগ্ৰেছ ত্যাগ কৰিছে। আমি ৰাজীৱ ভৱনত চাৰিখন দুৱাৰ বনাইছো। কংগ্ৰেছৰ ভাল দিনত ভুকাতুৰ নেতাই কংগ্ৰেছৰ দুৱাৰত টুকৰ দিলেও খোল নাখাব ৰাজীৱ ভৱনৰ দুৱাৰ। খহনীয় বিধ্বস্ত কংগ্ৰেছ দলৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন ছিকদাৰৰ মুখত শুনা গল এই ভাষ্য, যে যিসকলে ক্ষমতাৰ লগত কংগ্ৰেছৰ এই সময়খিনিত এৰি বিজেপিলৈ গৈছে, এজিপিলৈ গৈছে, তেওঁলোকে যাতে কংগ্ৰেছ দলে ক্ষমতাত আহিলে আকৌ আৰু আহিব নোৱাৰে তাৰ ব্যৱস্থা কৰক, যাৰ কাৰণে দুই তিনিখন দুৱাৰৰ ব্যৱস্থা কৰা হৈছে, কোনো দিনে তেওঁলোকে কংগ্ৰেছ দলত আৰু আহিব নোৱাৰে। ৰাণা গোস্বামীৰ কংগ্ৰেছ ত্যাগৰ পিছত এতিয়া সকলোৰে ঠাট্টা বিদ্ৰোহ সমালোচনাৰ সন্মুখীন হৈছে কংগ্ৰেছ। কংগ্ৰেছ হিমন্ত মুক্ত হোৱা বুলি আশ্বস্ত হোৱাৰ চেষ্টা কৰিছে কংগ্ৰেছীয়ে। ৰাণা গোস্বামীয়ে কংগ্ৰেছ পৰিত্যাগ কৰাৰ পিছত আনন্দ উল্লাস প্ৰদৰ্শন কৰিলে যোৰহাটৰ কংগ্ৰেছীয়ে। সমান্তৰালভাৱে যোৰহাট জিলা কংগ্ৰেছৰ মনোবল বৃদ্ধিৰো চেষ্টা চলাইছে প্ৰদেশ কংগ্ৰেছে। শুকুৰবাৰে যোৰহাটৰ কংগ্ৰেছ ভৱনত এ পি চি চিৰ এটা দল গৈ স্থানীয় কৰ্মীসকলৰে বৈঠকতো মিলিত হয়। মানুহ আহিব, মানুহ যাব, কিন্তু কংগ্ৰেছ দল কেতিয়াও নাইকিয়া নহয়। কাৰণ কিয়, কংগ্ৰেছ দল সদায় এটা সত্যৰ ওপৰত প্ৰতিষ্ঠিত এটা দল। ৰাণা গোস্বামীতকৈ বহুত ডাঙৰ ডাঙৰ নেতা গৈছে, আহিছে। ৰাণা গোস্বামীনো কংগ্ৰেছৰ যোগদান কৰাৰ আগতে কি আছিলে? ৰাণা গোস্বামীৰ চিনাকিটোতো কংগ্ৰেছতে না, কংগ্ৰেছতে হৈছে। আৰু তেওঁ এতিয়া বৰ্তমান দেখিছে যে কংগ্ৰেছতকৈ তেওঁৰ ভৱিষ্যতটো বিজেপিত উজ্জ্বল, সেইকাৰণে গৈছে। তাত আমি আৰু কি ক'ম। এজনৰ পিছত আনজন নেতাই দল ত্যাগ কৰাৰ মাজতো কংগ্ৰেছ সাজু হৈছে লোকসভা নিৰ্বাচনৰ বাবে। চেণ্ট্ৰেল ইলেকশ্যন কমিটিৰ বৈঠকতে কংগ্ৰেছৰ নেতৃত্বই চিলমোহৰ মাৰিব প্ৰাৰ্থী তালিকাত। অসমত 14টা সমষ্টিতে বিজেপিৰ এজন প্ৰাৰ্থীৰ বিৰুদ্ধে বিৰোধীৰ এজনেই প্ৰাৰ্থী হ'ব বুলি কয় এ পি চি চিৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন ছিকদাৰে। ইণ্ডিয়া এলায়েন্সৰ আমি বিৰোধী মিত্ৰজোঁটে আমি 14খন পোৱাৰ আশাৰে ইলেকশ্যন খেলিম। কেনেকৈ দিল্লীত 14জন এম পি পঠাব পাৰোঁ, তাৰ কাৰণে ইতিমধ্যে কংগ্ৰেছ দলে কাম কৰি আছে আৰু আমি ৰাইজৰ আশীৰ্বাদ লৈ নিশ্চিতভাৱে 14খনতে জয়লাভ কৰাৰ কাৰণে আমি নিৰ্বাচনত কাম কৰিম। ইফালে নিজৰ বিপৰ্যয় পাহৰি অগপক উপহাস কৰিবলৈ নেৰিলে কংগ্ৰেছে। এসময়ত অসমৰ 9টা লোকসভা নিৰ্বাচনত জয়লাভ কৰা অগপই আজি 2টা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিবলগীয়াটো দুৰ্ভাগ্যজনক বুলি কয় জাকিৰ হুছেইন ছিকদাৰে। বিপুল বৰ্বতৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ক্ষমতাৰ ভোকত থকা সকলেহে কংগ্ৰেছ ত্যাগ কৰিছে। আমি ৰাজীৱ ভৱনত চাৰিখন দুৱাৰ বনাইছো। কংগ্ৰেছৰ ভাল দিনত ভোকাতুৰ নেতাই কংগ্ৰেছৰ দুৱাৰত টুকৰ দিলেও খোল নাখাব ৰাজীৱ ভৱনৰ দুৱাৰ। খহনীয় বিধ্বস্ত কংগ্ৰেছ দলৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন ছিকদাৰৰ মুখত শুনা গল এই ভাষ্য, যে যিসকলে ক্ষমতাৰ লগত কংগ্ৰেছৰ এই সময়খিনিত এৰি বিজেপিলৈ গৈছে, এজিপিলৈ গৈছে, তেওঁলোকে যাতে কংগ্ৰেছ দলে ক্ষমতাত আহিলে আকৌ আৰু আহিব নোৱাৰে তাৰ ব্যৱস্থা কৰক, যাৰ কাৰণে দুই তিনিখন দুৱাৰৰ ব্যৱস্থা কৰা হৈছে, কোনো দিনে তেওঁলোকে কংগ্ৰেছ দলত আৰু আহিব নোৱাৰে। ৰাণা গোস্বামীৰ কংগ্ৰেছ ত্যাগৰ পিছত এতিয়া সকলোৰে ঠাট্টা বিদ্ৰোহ সমালোচনাৰ সন্মুখীন হৈছে কংগ্ৰেছ। কংগ্ৰেছ হিমন্ত মুক্ত হোৱা বুলি আশ্বস্ত হোৱাৰ চেষ্টা কৰিছে কংগ্ৰেছীয়ে। ৰাণা গোস্বামীয়ে কংগ্ৰেছ পৰিত্যাগ কৰাৰ পিছত আনন্দ উল্লাস প্ৰদৰ্শন কৰিলে যোৰহাটৰ কংগ্ৰেছীয়ে। সমান্তৰালভাৱে যোৰহাট জিলা কংগ্ৰেছৰ মনোবল বৃদ্ধিৰো চেষ্টা চলাইছে প্ৰদেশ কংগ্ৰেছে। শুকুৰবাৰে যোৰহাটৰ কংগ্ৰেছ ভৱনত এ পি চি চিৰ এটা দল গৈ স্থানীয় কৰ্মীসকলৰে বৈঠকতো মিলিত হয়। মানুহ আহিব, মানুহ যাব, কিন্তু কংগ্ৰেছ দল কেতিয়াও নাইকিয়া নহয়। কাৰণ কিয়, কংগ্ৰেছ দল সদায় এটা সত্যৰ ওপৰত প্ৰতিষ্ঠিত এটা দল। ৰাণা গোস্বামীতকৈ বহুত ডাঙৰ ডাঙৰ নেতা গৈছে, আহিছে। ৰাণা গোস্বামীনো কংগ্ৰেছৰ যোগদান কৰাৰ আগতে কি আছিলে? ৰাণা গোস্বামীৰ চিনাকিটোতো কংগ্ৰেছতে না, কংগ্ৰেছতে হৈছে। আৰু তেওঁ এতিয়া বৰ্তমান দেখিছে যে কংগ্ৰেছতকৈ তেওঁৰ ভৱিষ্যতটো বিজেপিত উজ্জ্বল, সেইকাৰণে গৈছে। তাত আমি আৰু কি ক'ম। এজনৰ পিছত আনজন নেতাই দল ত্যাগ কৰাৰ মাজতো কংগ্ৰেছ সাজু হৈছে লোকসভা নিৰ্বাচনৰ বাবে। চেণ্ট্ৰেল ইলেকশ্যন কমিটিৰ বৈঠকতে কংগ্ৰেছৰ নেতৃত্বই চিলমোহৰ মাৰিব প্ৰাৰ্থী তালিকাত। অসমত 14টা সমষ্টিতে বিজেপিৰ এজন প্ৰাৰ্থীৰ বিৰুদ্ধে বিৰোধীৰ এজনেই প্ৰাৰ্থী হ'ব বুলি কয় এ পি চি চিৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন ছিকদাৰে। ইণ্ডিয়া এলায়েন্সৰ আমি বিৰোধী মিত্ৰজোঁটে আমি 14খন পোৱাৰ আশাৰে ইলেকশ্যন খেলিম। কেনেকৈ দিল্লীত
14জন এমপি পঠাব পাৰো তাৰ কাৰণে ইতিমধ্যে কংগ্ৰেছ দলে কাম কৰি আছে আৰু আমি ৰাইজৰ আশীৰ্বাদ লৈ নিশ্চিতভাৱে 14খনতে জয়লাভ কৰাৰ কাৰণে আমি নিৰ্বাচনত কাম কৰিম। ইফালে নিজৰ বিপৰ্যয় পাহৰি অগপক উপহাস কৰিবলৈ নেৰিলে কংগ্ৰেছে। এসময়ত অসমৰ 9টা লোকসভা নিৰ্বাচনত জয়লাভ কৰা অগপয়ে আজি 2টা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিবলগীয়াটো দুৰ্ভাগ্যজনক বুলি কয় জাকিৰ হুছেইন সিকদাৰে। বিপুল বৰবতৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।